বাল্যবিবাহ প্ৰতিৰোধ আইনৰ অধীনত অবৈধ স্বামী বুলি ঘোষণা কৰি অসমৰ 32খন জিলাৰ 916 গৰাকী ব্যক্তিক গ্ৰেপ্তাৰ কৰিছিল। সংবাদ মাধ্যমত প্ৰকাশ যে কালিৰ দিনটোতে 916 গৰাকী ব্যক্তিক বাল্য বিবাহ প্ৰতিৰোধ আইন 2006ৰ অধীনত গ্ৰেপ্তাৰ কৰা হৈছিল। প্ৰথম কথা যে বাল্য বিবাহ প্ৰতিৰোধ আইনৰ অধীনত বাল্য বিবাহ কৰা আগতেই বাল্য বিবাহ কৰা যাৰ ইতিমধ্যে ল'ৰা ছোৱালীও হৈ গৈছে তেনেকুৱা বাল্য বিবাহ কৰা স্বামী বা স্ত্ৰীক গ্ৰেপ্তাৰ কৰিবৰ কাৰণে এই আইনখন তৈয়াৰ কৰা হোৱা নাই। প্ৰাইমা ফেচি এই আইনখন তৈয়াৰ কৰা হৈছিলে বাল্য বিবাহ প্ৰতিৰোধ কৰিবৰ কাৰণে, যাতে বাল্য বিবাহ হ'ব নোৱাৰে তাৰ কাৰণে ব্যৱস্থা ল'বৰ কাৰণে। বাল্য বিবাহ হৈ যোৱাৰ পাছত কেৱল গ্ৰেপ্তাৰ কৰিবৰ কাৰণে এই আইনখন বনোৱা হোৱা নাছিল। আমি ৰাইজৰ দল বাৰম্বাৰ এটা কথাই কৈ আছো যে আমি বাল্য বিবাহৰ বিৰোধী, কিন্তু একেটা সময়তে বাল্য বিবাহ বিৰোধিতা কৰিবলৈ গৈ দেশৰ আইন কানুনক ভৰিৰে মোহাৰি ফেচিষ্ট কাৰবাৰ এটা কৰাটো সেইটো আৰু বেছি ভয়ংকৰ ঘটনা। আমি বাল্য বিবাহৰ বিৰোধী, কিন্তু একেটা সময়তে চৰকাৰে বাল্য বিবাহৰ বিৰুদ্ধে যি ধৰণৰ কাম কাজ কৰি আছে এইটোক আমি ফেচিবাদী কাম বুলি ভাবোঁ, অগণতান্ত্ৰিক, চৈৰাচাৰী আৰু সেই আইনখনৰ বিৰোধী কাম বুলি আমি গণ্য কৰোঁ। মই তৃতীয়বাৰৰ কাৰণে আকৌ কৈছো যে আমি বাল্য বিবাহৰ বিৰোধী, আপোনালোকে যাতে কোনো পধ্যে আমি বাল্য বিবাহৰ পক্ষত বক্তব্য দাঙি ধৰিছো বুলি যাতে কোনো নকয়। আমি বাল্য বিবাহৰ বিৰোধী, কিন্তু মই এজন লেজিছলেটৰ হিচাপে, মই এজন বিধায়ক হিচাপে সেই আইনখন যেতিয়া এখন চৰকাৰে সম্পূৰ্ণ অপপ্ৰয়োগ কৰিব, ভৰিৰে মোহাৰি আইনখনক যেতিয়া দলিয়াই পেলাব আৰু সেই আইনখনৰ সুযোগ লৈ যেতিয়া বেআইনী কাম কৰিব, তেতিয়াহ'লে তাৰ বিৰুদ্ধে এজন বিধায়ক হিচাপে আৰু এটা দলৰ সভাপতি হিচাপে মই তাৰ বিৰুদ্ধে মাতিবলৈ বাধ্য। প্ৰথম কথা, এই আইনখনৰ মতে যেতিয়া কম বয়সত নাবালক বা নাবালিকা অৱস্থাতেই কোনোবাই বিয়া কৰে, বিয়া কৰাৰ পাছত যদি সন্তান জন্ম হয়, সন্তান জন্ম হোৱাৰ পাছত বিয়াখন নিজে নিজে বৈধ হৈ যায়। এই আইনখনত খুব স্পষ্টকৈ এই কথাটো কৈ থোৱা আছে, কিন্তু দেখা গৈছে যে এতিয়া সন্তান থকা পিতৃ বা পিতৃকো এতিয়া গ্ৰেপ্তাৰ কৰা হৈছে। এইটো অবৈধ কাম এটা, এইটো একেবাৰে বেআইনী অবৈধ কাম এটা। মই যিহেতু আইন প্ৰণেতা, মই যিহেতু আইনৰ সংশোধন কৰোঁ, মই যিহেতু বিধায়ক আৰু লগতে এটা দলৰ সভাপতি, গতিকে এইটো কথা স্পষ্টকৈ ক'বলৈ মোৰ সাহস আছে যে বিজেপি চৰকাৰে বাল্য বিবাহ প্ৰতিৰোধ আইনখনক সম্পূৰ্ণৰূপে ৰাজনৈতিক স্বাৰ্থত ব্যৱহাৰ কৰিছে, মানুহৰ মাজত সাম্প্ৰদায়িকতা গঢ় দিবৰ কাৰণে, মানুহৰ মাজত ভীতিগ্ৰস্ততা তৈয়াৰ কৰিবৰ কাৰণে। আৰু এটা বিষয় যেতিয়া চৰকাৰৰ বিৰুদ্ধে উত্থাপন হয়, সেই বিষয়টোক বিপথে পৰিচালিত কৰিবৰ কাৰণে সদায় ব্যৱহাৰ কৰি আছে। আইনখনে যিবিলাক কথা কৈছে তাৰ এটাও কাম চৰকাৰখনে কৰা নাই, এটাও কাম কৰা নাই। মই আপোনালোকক এটা এটাকৈ কৈ যাব খুজিছোঁ কি কি চৰকাৰখনে বিৰোধিতা বেয়া কাম কৰিছে। এক নম্বৰ কথাটো হ'ল, এই আইনখনৰ ছেকশ্যন 16 অনুসৰি, 16 নম্বৰ ধাৰা অনুসৰি প্ৰহিবিশ্যন অফিচাৰ নিয়োগ কৰিব লাগে। মাজতে যোৱাবাৰ প্ৰহিবিশ্যন অফিচাৰ অসমত নাছিলে, মাজতে 2023ৰ ফেব্ৰুৱাৰী মাহৰ 5 তাৰিখৰ দিনা প্ৰহিবিশ্যন অফিচাৰ জন্ম কি কয় নিযুক্তি দিয়া হৈছে, কিছু অংশক তাকো বেআইনীভাৱে নিযুক্তি দিয়া হৈছে, নিযুক্তি প্ৰক্ৰিয়াটো ভুল, তাত যাক নিযুক্তি দিব লাগে ভুলকৈ নিযুক্তি দিছে। তাৰ আগতে
আপোনালোকে জানে যে আগৰবাৰ যেতিয়া গ্ৰেপ্তাৰ কৰিছিলে গ্ৰেপ্তাৰ কৰাৰ আগত প্ৰহিবিশ্যন অফিচাৰ এজনো নিযুক্তি দিয়া নাছিল। এতিয়া প্ৰহিবিশ্যন অফিচাৰ ছেকশ্যন ছিক্সটিনৰ অধীনত প্ৰহিবিশ্যন অফিচাৰ নিযুক্তি দি প্ৰহিবিশ্যন অফিচাৰজনৰ কামটো হ'ল মানুহৰ মাজত বাল্য বিবাহ হোৱাৰ বিৰুদ্ধে ব্যাপক ৰূপত সজাগতাৰ সৃষ্টি কৰা। অসমৰ ক'ৰবাত এনেকে নাবালক নাবালিকাক গ্ৰেপ্তাৰ কৰাৰ বাহিৰে ক'ৰবাত সজাগতা অভিযান চলোৱা আপোনালোকে দেখিছেনে? সেইটো ক'তো কৰা নাই। আৰু এই আইনখনত কৈছে যে এই আইনখনৰ জৰিয়তে পুলিচে কাৰো ওপৰত স্বমত কেছ ঢালি দিব নোৱাৰে। কৈছে যে প্ৰহিবিশ্যন অফিচাৰজনেহে যদি দেখে যে তেওঁ এলেকাৰ ভিতৰত ক'ৰবাত বাল্য বিবাহ হ'বলৈ গৈ আছে তেতিয়াহ'লে তাৰ ওপৰত তদন্ত কৰি আদালতত আবেদন দিব পাৰিব আৰু কেৱল আদালতেহে বিয়াখন অবৈধ বুলি ঘোষণা কৰিব পাৰিব। গতিকে পুলিচে কেতিয়াও কোনো বিয়াক অবৈধ বুলি ঘোষণা কৰিব নোৱাৰে। আৰু পুলিচে কেৱল অবৈধ বুলি ঘোষণা কৰাই নহয়, এই বিয়া পাতি যদি কাৰোবাৰ সন্তান জন্ম হৈছে সেই সন্তানজন কোনো পধ্যে কোনো দিশৰ পৰাই কেতিয়াও অবৈধ নহয়, সন্তানজন কোনো পধ্যেই অবৈধ নহয় আৰু স্বামীজনো কোনো পধ্যে অবৈধ নহয়। স্বামীজন অবৈধ বুলি ঘোষণা কৰিব লাগিব আদালতে। আদালতে ঘোষণা নকৰা পৰ্যন্ত কোনেও কোনো এজন স্বামীক অবৈধ বুলি ঘোষণা কৰিব নোৱাৰে। আদালতে কোনখন বিয়াক অবৈধ বুলি ঘোষণা কৰিব পাৰে? যোনখন বিয়া নাবালক অৱস্থাত থৈছে কিন্তু একেটা সময়তে অভিভাৱকক ফুচুলাই বিয়াখন পতা হৈছে, অভিভাৱকক দম দি বিয়াখন পতা হৈছে, হাৰাশাস্তি কৰি বিয়াখন পতা হৈছে, ভয় খুৱাই বিয়াখন পতা হৈছে, সেই বিয়াখনকে অবৈধ বুলি আদালতে ঘোষণা কৰে। নহ'লে যিবিলাক বিয়া হ'বলৈ যায় সেই বিয়াবিলাক যাতে হ'ব নোৱাৰে তাৰ কাৰণে আদালতে নিৰ্দিষ্ট ধৰণৰ নিৰ্দেশ জাৰি কৰে আৰু সেই অনুসৰি পুলিচে একচন ল'ব লাগে। তাকো মই আকৌ কৈছোঁ যে ডাইৰেক্টলি পুলিচ কেতিয়াও ইনভলভ হ'ব নোৱাৰে, কেৱল আৰু কেৱল এই যিজন চাইল্ড মেৰেজ প্ৰহিবিশ্যন অফিচাৰ সেই চাইল্ড মেৰেজ প্ৰহিবিশ্যন অফিচাৰৰ সৈতে পুলিচে মানুহজনক গ্ৰেপ্তাৰ কৰিব পাৰে। গতিকে আজি অসমত এখন ফেচিষ্ট চৰকাৰ চলি থকাৰ কাৰণে, আজি অসমত এখন চৈৰাতান্ত্ৰিক চৰকাৰ চলি থকাৰ কাৰণে, বিজেপি চৰকাৰখন এখন ফেচিষ্ট চৰকাৰ, চৈৰাতান্ত্ৰিক চৰকাৰ, ই আইন আদালতক নামানে, সেইকাৰণে হিন্দু মুছলমানৰ বাতাৱৰণ সৃষ্টি কৰিবৰ কাৰণে, আৰু যেতিয়া চৰকাৰখনৰ বিৰুদ্ধে জনগণ যেতিয়া সজাগ হৈ উঠে আৰু দুৰ্নীতিৰ বিৰুদ্ধে যেতিয়া মাত পাতে, মুখ্যমন্ত্ৰীৰ পত্নীৰ সম্পত্তি সংগ্ৰহৰ বিৰুদ্ধে যেতিয়া মানুহ, ভূমি কেলেংকাৰীৰ বিৰুদ্ধে যেতিয়া মানুহে মাত মাতিছে, মুখ্যমন্ত্ৰীৰ পত্নীৰ প্ৰতিষ্ঠানে টিভি চেনেল এটাই যেতিয়া আপোনাৰ খাদ্য সংসাধন বিভাগৰ যেতিয়া আপোনাৰ ছাবচিডি ল'ব খুজিছে তাৰ বিৰুদ্ধে যেতিয়া অসমৰ মানুহ সৰব হৈছে, ভাৰতত ইয়াৰ বিৰুদ্ধে চাঞ্চল্যৰ সৃষ্টি হৈছে, তেতিয়া সেই ঘটনাবিলাকক বিপথে পৰিচালিত কৰিব পাৰে। চৰকাৰ বিৰোধী যিটো হাৱা, চৰকাৰ বিৰোধী যিবিলাক মানুহৰ যিটো অৱস্থান, সেই অৱস্থানটোক বিপথে পৰিচালিত কৰিবৰ কাৰণে আকৌ এইবাৰ আকৌ বাল্য বিবাহ প্ৰতিৰোধ আইনক পুনৰ এনেকৈ ব্যৱহাৰ কৰা হৈছে। গতিকে আপোনালোকক আকৌ এবাৰ কৈছোঁ, ছেকশ্যন ছিক্স অনুসৰি, বাল্য বিবাহ প্ৰতিৰোধ আইনৰ 2006 ছেকশ্যন ছিক্স অনুসৰি সন্তানজন কোনোদিন কোনো ক্ষেত্ৰতে কেতিয়াও অবৈধ নহয়। সন্তান আৰু সন্তান জন্ম হোৱাৰ পাছত বিয়াখন নিজে নিজে লিগেলাইজ হৈ যায়, আৰু বিয়াখন লিগেল নহয় নে হয় সেই কথাটো আদালতে তেতিয়া হস্তক্ষেপ কৰে যেতিয়া সেই নাবালিকাবিলাক যেতিয়া হাবালক হৈ যায়, তাৰ কোনোবা এটা পক্ষই যেতিয়া আদালতত গোচৰ দিয়ে, আদালতে তেতিয়া হস্তক্ষেপ কৰি বিচাৰ কৰি সেই বিয়াখন বৈধ নে অবৈধ ঘোষণা কৰিব পাৰে। গতিকে তেনেকুৱা এখন আইনক আজি চৰকাৰখনে সম্পূৰ্ণৰূপে আমি দেখিবলৈ পাইছোঁ নিজৰ মন মৰ্জিমতে ব্যৱহাৰ কৰিছে।
নিজৰ ৰাজনৈতিক স্বার্থত ব্যৱহাৰ কৰিছে হিন্দু মুছলমানৰ মাজত যাতে এই যেটো ঘৃণা বিয়পাব পাৰে বিজেপি চৰকাৰৰ যেটো কাম সাম্প্ৰদায়িক বাতাবৰণ এটা যাতে বিয়পাব পাৰে তাৰ কাৰণে এই কামটো কৰা হৈছে গতিকে এজন লেজিছলেটৰ হিচাপে এজন বিধায়ক হিচাপে আৰু ৰাজ্যৰ দলৰ সভাপতি হিচাপে আৰু এজন নাগৰিক হিচাপে আমি একেটা সময়তে এনেকুৱা ধৰণৰ নাবালক নাবালিকাৰ বিয়াক আমি বিৰোধিতা কৰিছোঁ এনেকুৱা বিয়া হোৱাটো অবৈধ বুলি এনেকুৱা বিয়া হোৱাটো উচিত নহয় বুলি আমি মত পোষণ কৰিছোঁ বাল্য বিবাহৰ আমি তীব্ৰ বিৰোধিতা কৰিছোঁ কিন্তু একেটা সময়তে বিজেপি চৰকাৰৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ অবৈধ স্বৈৰাতান্ত্ৰিক হিটলাৰী যি আক্ৰমণ মানুহৰ ওপৰত বাল্য বিবাহৰ নামত আৰু তাৰ জৰিয়তে অসমত সাম্প্ৰদায়িক বাতাবৰণ সৃষ্টি কৰিব কৰাৰ কাৰণে যি অপচেষ্টা সেই অপচেষ্টাক আমি নিন্দা কৰিছোঁ আৰু মই সংবাদ মাধ্যমকো আহ্বান জনাইছোঁ যে এই বিষয়বিলাকত কেৱল চেঞ্চেশ্যনেল নিউজ তৈয়াৰ কৰাৰ পৰিৱৰ্তে আমি প্ৰকৃত সত্যবিলাক জনগণৰ মাজলৈ যাতে লৈ যাব পাৰোঁ প্ৰকৃত সত্যবিলাক হা যেতিয়া চৰকাৰখনে যেতিয়া এই বাল্য বিবাহ প্ৰতিৰোধ আইন প্ৰয়োগ কৰি ইয়াক যেতিয়া ৰাজনৈতিক উদ্দেশ্যত ব্যৱহাৰ কৰিব খুজিছে সাম্প্ৰদায়িক উদ্দেশ্যত ব্যৱহাৰ কৰিব খুজিছে তেতিয়া আমাৰ প্ৰত্যেকৰে নাগৰিক হিচাপে আৰু সংবাদকৰ্মী হিচাপে প্ৰত্যেকৰে দায়িত্ব যে প্ৰকৃত সত্যটো জনগণৰ সন্মুখত তুলি ধৰা তাক লৈ চেঞ্চেশ্যনেলাইজ কৰাটো কেতিয়াও কাম নহয় আমাৰ।